নমস্কাৰ গ্ৰন্থ কথালৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি আমি কথা পাতিম এখন এনেকুৱা গ্ৰন্থৰ ওপৰত যিখন লিখিছিল অলিভাৰ বুকাৰমেন আৰু গ্ৰন্থখনৰ নাম 4000 উইক যদি অসমীয়াত ক 4000 সপ্তাহ কেতিয়াবা কিছুমান মানুহৰ লগত কথা পাতিলে আমাৰ এনেকুৱা অনুভৱ হয় এই কথাটো দেখোন মই আগতে ভবাই নাছিলো মানে নতুনকৈ ভবাৰ এটা স্থল অৱকাশ এটা আমি পাই যাওঁ আৰু এনেকুৱাই যে সময়ৰ বিষয়ে আমাৰ যি ধাৰণা এই ধাৰণা কেইটা এই কিতাপখনত অকমান নতুনকৈ সুকীয়াকৈ চোৱাৰ কাৰণে এটা দিশ এটা মুকলি কৰি দিছে প্ৰথম কথা দিন ৰাতি কিমান ঘণ্টা 24 ঘণ্টা আৰু এই 24 ঘণ্টাক আমি বঢ়াব নোৱাৰো মন গলে আমি 25 ঘণ্টা বা 30 ঘণ্টা কৰিব নোৱাৰো এই কথাটো আমি স্বীকাৰ কৰিব লাগিব আৰু সেইমতে আমি হোৱাই নহয় কাম কৰিলে নহব আমি এনেকুৱা কিছুমান কাম কৰিব লাগিব যিটো কামে আমাক আটাইতকৈ বেছি সুখ আৰু সন্তুষ্টি দিয়ে যিটো কাম কৰিলে আমাৰ জীৱনটো এক অৰ্থবহ হৈ পৰে জীয়াই থকাৰ সাৰ্থকতা আহে সো তেনেকুৱা কাম বাছি লোৱাটো আটাইতকৈ দৰকাৰী আৰু সকলো কাম যে নিপুণভাৱে কৰিব লাগিব একদম পাৰফেক্টলি তেনেকুৱা কোনো কথা নাই যেতিয়া আমি কিবা এটা কাম কৰোঁ তেতিয়া আমি সেই কামটোৰ প্ৰতি মনোযোগ দিব লাগিব কামটো উপভোগ কৰিব লাগিব সেই সময়খিনি আমি ভাল ধৰণে অতিবাহিত কৰিব লাগিব যাতে আমাক এটা ভাল অভিজ্ঞতা দিয়ে প্ৰত্যেকটো কামে একদম নিপুণভাৱে কৰিম বুলি টেনচন লয় বাৰে বাৰে এইটো কৰি থাকা এইটো উচিত নহয় এইটো আমাৰ বহুত সময় নষ্ট কৰে তাৰ পৰিৱৰ্তে যেটো কাম কৰোঁ মনৰ পৰা কৰিব লাগে আৰু সেই ভাল সুখ কাম কৰাৰ যি সুখ সেই সুখটো আমি অনুভৱ কৰা উচিত যদি আমি সময়ৰ যি সীমাবদ্ধতা যি নাটনি তাক যদি আমি বুজি পাওঁ আৰু যদি তাক আমি স্বীকাৰ কৰি লওঁ তেনেহ'লে আমি এনেকুৱা জীৱন যাপন কৰিব পাৰিম য'ত আমাৰ সুখ শান্তি বহুত থাকিব আমি প্ৰতি পল জীয়াই থাকিব পাৰিম সুখেৰে আমি এনেকুৱা অনাৰ্থক দুশ্চিন্তা কিছুমান পুহি নাৰাখোঁ যে বহুত কাম কৰিব আছে আৰু এইটো কাম শেষে হোৱা নাই বা জীৱনত বহুত কিবা কিবি পাবলৈ এতিয়া বাকী আছে তেনেকুৱা দুশ্চিন্তাৰ পৰিৱৰ্তে এই সীমাবদ্ধ সময়খিনিত এনেকুৱা কেইটামান কাম কৰিম যিকেইটা কামে মোৰ জীৱনটো এক অৰ্থবহ দিশত লৈ যায় যিহেতু সময়ৰ ওপৰত আমাৰ কোনো নিয়ন্ত্ৰণ নাই অহৰহ নিৰন্তৰ গতিত গৈয়ে থাকিব গতিকে আমি এনেকুৱা কিছুমান কাম বাছি লোৱা উচিত যি আমাৰ জীৱনটো অৰ্থবহ কৰি তোলে আৰু যি আমাক জীৱনৰ মূল্য দিয়ে তেনেকুৱা কামৰ প্ৰতিহে আমি সজাগ হোৱা উচিত তেনেকুৱা চইচ কৰা উচিত যি আমাক এক মিনিংফুল লাইফ দিয়ে